শান্তি বাপদাদাৰ আমাৰ সন্তানসকলৰ প্ৰতি থকা নিস্বাৰ্থ স্নেহ আমি সকলোৱে অনুভৱ কৰিব পাৰোঁ আৰু সেয়েহে বাপদাদাই আমাক সন্তানসকলক তেওঁৰ সমান কৰি তুলিবলৈ তীব্ৰ পুৰুষাৰ্থ কৰিবলৈ আৰু সম্পূৰ্ণ সম্পন্ন কৰি তুলিবৰ বাবে প্ৰত্যেক মাহত আমাক অব্যক্ত সংকেত দিয়ে এই মাহত বাপদাদাই সংকেত দিছে যে সন্তুষ্টমণি হৈ সদায় সন্তুষ্ট হৈ থকা আৰু সকলোকে সন্তুষ্ট ৰাখা এক ডিচেম্বৰ দুহেজাৰ চৌব্বিছৰ বাপদাদাৰ অব্যক্ত সংকেত হৈছে বাপদাদাই বিচাৰে যে প্ৰতিগৰাকী সন্তানে যেতিয়াই কাৰোবাক লগ পায় তেতিয়া তেওঁক সন্তুষ্টতাৰ সহযোগ দিয়ক নিজেও সন্তুষ্ট হৈ থাকক আৰু আনকো সন্তুষ্ট কৰক সদায় যাতে এইটোৱে শ্বামান স্মৃতিত থাকে যে মই সন্তুষ্টমণি হওঁ মই নিজে সদায় সন্তুষ্ট হৈ থাকিব লাগে আৰু সকলোকে সন্তুষ্ট কৰিব লাগে এইটো শ্বামানৰ আসনত সদায় একাগ্ৰ হৈ থকা ওম শান্তি